পুৱাই ভয়ংকৰ বিস্ফোৰণত কঁপি উঠিল দিল্লী। ৰোহিণীৰ প্ৰশান্ত বিহাৰত পুৱা 7:47 প্ৰচণ্ড বিস্ফোৰণ। চি আৰ পি এফ বিদ্যালয়ৰ সমীপত বিস্ফোৰণৰ বিকট শব্দ। পুৱাৰ আকাশ চালি ধৰে বিস্ফোৰণৰ ধোঁৱাই। চূৰ্ণ বিচূৰ্ণ হৈ পৰে গাড়ী দোকানৰ আইনা। দেশৰ ৰাজধানীৰ সুৰক্ষাক লৈ সৃষ্টি হৈছে বৃহৎ প্ৰশ্ন। দিল্লীৰ ৰোহিণীৰ প্ৰশান্ত বিহাৰ অঞ্চলত পুৱাই ঘটে প্ৰচণ্ড বিস্ফোৰণ। চি আৰ পি এফ বিদ্যালয়ৰ সমীপত বিস্ফোৰণৰ বিকট শব্দ হোৱাৰ পিছতে অঞ্চলটোৰ লোকসকলৰ মাজত আতংকৰ সৃষ্টি হয়। ঘটনাৰ লগে লগে আৰক্ষীৰ কণ্ট্ৰল ৰুমে ফোনযোগে জানিব পাৰে বিস্ফোৰণৰ খবৰ। ঘটনাস্থলীত উপস্থিত হয় দিল্লী আৰক্ষী, বোমা বিশেষজ্ঞৰ দল, অগ্নি নিৰ্বাপক বাহিনীকো হস্তম কৰি ৰখা হয় ঘটনাস্থলীত। আৰক্ষী নিৰাপত্তাৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰে বিস্ফোৰণস্থলী। বোমা বিস্ফোৰণৰ তদন্তৰ বাবে আহিল এন এছ জি বাহিনীও। ফৰেনচিকৰ দলেও ঘটনাস্থলীৰ পৰা সংগ্ৰহ কৰিছে নমুনা। তদন্তৰ বাবে আৰক্ষীয়ে সংগ্ৰহ কৰিছে ঘটনাস্থলীৰ চি চি টিভি ভিজুৱেল। বিস্ফোৰণৰ কাৰণ এই পৰ্যন্ত জানিব পৰা হোৱা নাই যদিও আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত কাৰণ। प्रशांत विहार पुलिस स्टेशन जो रोहिणी डिस्ट्रिक्ट में है, उनको सूचना मिली थी कि सीआरपीएफ स्कूल के पास धमाके की आवाज आई है। तुरंत पुलिस टीम्स मौके पर पहुंची तो देखा कि कुछ वहां दुर्गंध भी थी और स्कूल के प्रमाइसिस में भी और आसपास के कुछ दुकानों में भी शीशे टूटे हुए थे। किसी व्यक्ति को किसी प्रकार की चोट नहीं आई है। पुलिस के सीनियर ऑफिसर्स स्पॉट पर तुरंत पहुंच गए थे। क्राइम टीम, फॉरेंसिक साइंस एक्सपर्ट्स, स्पेशल सेल, सभी लोग इन्वॉल्व हैं, सभी मौके पर हैं। इस बारे में इन्वेस्टिगेशन की जा रही है, धमाके के कारणों की जांच और कैसे ये हुआ। বিস্ফোৰণত চি আৰ পি এফ বিদ্যালয়ৰ দেৱালৰ কিছু পৰিমাণৰ ক্ষতি সাধন হয়। বিস্ফোৰণৰ পিছত প্ৰায় 10 মিনিট সময় কলা ধোঁৱাই আৱৰি ৰাখে আকাশ। ঘটনাস্থলীৰ ওচৰতে থকা দোকানৰ আইনা আৰু ৰখাই থোৱা গাড়ীৰ আইনাও চূৰ্ণ বিচূৰ্ণ হৈ পৰে শক্তিশালী বিস্ফোৰণৰ ফলত। বহুত তেজ ইণ্টেনচিটি কা ব্লাষ্ট হোৱা तो मतलब इवन मेरा पूरा घर हिल गया था। तो आई वाज प्रीटी शॉक। तो मैंने जब दूसरी तरफ देखा तो जो स्मोक था वो बड़ा ही बहुत डिफरेंट तरह का स्मोक था। मैंने ऐसा पहले कभी देखा नहीं है। तो पहले मेरे को लगा कि वहां पे ईटरीज की शॉप है, खाने पीने की शॉप है, तो कोई गैस सिलेंडर ब्लास्ट हुआ होगा। बट ऐसा नहीं, वो गैस सिलेंडर ब्लास्ट का भी धुआं